नमस्कार स्वागतम जानाइछो मोर चेनेलर इनटी भिडिओ लै आजि आको एटा लै आहिछो हल एबार आनिछो नायका हल जेहेतु आपनलके थंबनेल आरो साइसके टाइटल साइ गम पाइसे आरो एबार आसे अलपमान बेसिके बस्तु हिबारटु बारो हल नहय हेतु फ्लिपकार्ट आरो मिन्ट्रा हल तो बेलेग आसिले आरो इटु आसिले मोर प्रोडक्ट किटार केनेके मोर फ्री पाइसिलु हेतु देखाइसिलु आजिउ आसे তেনেকুৱা ফ্ৰী কিছুমান আৰু কি কি লৈছোঁ তাকে আজি দেখুৱাওঁ। ফাৰ্ষ্টত আছে ব্লু হেভেনৰ ফাউণ্ডেশ্যন অইল কণ্ট্ৰল মেট ফাউণ্ডেশ্যন। এইটো একেবাৰে ল' প্ৰাইচ কিমান আছিলে 75 নে 77 আছিলে ইয়াৰ প্ৰাইচ। এইটো ফাউণ্ডেশ্যন হয় ব্লু হেভেনৰ। তাৰপাছত আহিলে এইটো ব্লু হেভেনৰে হয়, ব্লু হেভেনৰ মেকআপ প্ৰাইমাৰ। এইটো প্ৰাইমাৰ মেকআপ বেছ প্ৰাইমাৰ এনেকুৱা, যিহেতু মেকআপ কৰাৰ আগত প্ৰাইমাৰ লগোৱাটো বহুতেই দৰকাৰী, তেতিয়াহে মেকআপ বেছি লং লাষ্টিং হয়। সেইবাবে ইয়াৰ টেক্সচাৰটো অলপ জেল টাইপ। এইটো লৈছিল কিবা, ইয়াত লিখা আছে MRP 300, কিন্তু 300 নহয়, 2 কিবা এটা লৈছিলে। মই লিংককেইটা ডিছক্ৰিপশ্যন বক্সত দি দিম, কোনোবাই যদি ল'ব বিচাৰে ল'ব পাৰিব, নাইবা দামকেইটাও যদি জানিব বিচাৰে তেতিয়াহ'লে তাতে চাব পাৰিব। আৰু তাৰপিছত আছে এডাল মাস্কাৰা, লেকমি মাস্কাৰা। ইয়াৰো MRP বেছি, কিন্তু তাত ডিস্কাউণ্টত দি আছিলে। এইটো খুব ধুনীয়া কাৰ্ভ আছে লগোৱা যিডাল হেৰি পাখিডালত, যাৰ কাৰণে লগাবলৈ বহুত সুবিধা হয়। তাৰপাছতে আনিছোঁ এটা, মই ব্লু হেভেনৰে হয় এইটো আইশ্বেডো পেলেট। এইটো মই আপুনি দেখুৱাওঁ, এইটো আইশ্বেডো পেলেট। ইয়াতে 6টা কালাৰ আছে, আৰু এইটো প্ৰাইচটো মোৰ মনত নাই, ক'ৰবাত চাই ল'ব। তাৰপাছত আছে ইনচাইটৰ এইটো কনচিলাৰ। এইটো কনচিলাৰ হৈছে ইনচাইটৰ, এইটো বেছি দাম নহয়, 120 টকা। আৰু লগতে মই দিছিলোঁ মামা আৰ্থৰ এটা ছিৰাম। এই ছিৰামটো আচলতে একনি প্ৰন স্কিনৰ কাৰণে, যাৰ একনি আছে, একনিবিলাক নোহোৱা হয় বা তাৰ দাগবিলাক যায়, সেইকাৰণে মই আনিছিলোঁ। কিন্তু এইটোৰ লগতে মই এটা ফ্ৰী পাইছোঁ, এইটো হৈছে ছানস্ক্ৰীন। মামা আৰ্থৰ ফালৰ পৰা ছানস্ক্ৰীন এটা মই ফ্ৰী পাইছোঁ। এইটোৰ দাম ইয়াত লিখা আছে 399 400, আৰু এইটো আছিলে 600ৰ বস্তুটোত মই 400ত এইটো গিফ্ট পালোঁ। এতিয়াও যদি কোনোবাই গৈ কিনিব বিচাৰে, মই এইটোৰ লগতে অকল দি আছে নে বেলেগৰ লগতো দি আছে নাজানো, বেলেগৰ লগতো দি থাকিব পাৰে, কিন্তু মই এইটো কিনোতে এইটো ফ্ৰী পাইছোঁ। আপোনালোকে চাবগৈ পাৰে, যদি পায় ভাল কথা। আৰু আছিলে এইখিনিয়ে, আৰু আছে এইটো মেকআপ ফিক্সাৰ সুইস বিউটি। এইটো মেকআপ ফিক্সাৰ, যিটো মেকআপৰ পাছত মেকআপখিনি ফিক্স কৰিবৰ কাৰণে, লং লাষ্টিং কৰিবৰ কাৰণে এইটো ব্যৱহাৰ কৰা হয়। আৰু এইটো দামটো বহুত কম আছিলে, এনেইতো মেকআপ ফিক্সাৰবিলাকৰ দাম বেছি, এইটো কিন্তু ইমান বেছি নহয়, এইটো কম বাজেটৰ ভিতৰত আহে, কোনোবাই যদি বিচাৰে এইটো কিনিব পাৰে। এইখিনি আছিলে আজি হলটোত, যিহেতু কম দামৰ ভিতৰত বিচাৰিছোঁ গোটেইখিনি বস্তু, আৰু কমৰ ভিতৰতেই আছে, অকল
খালি মামা আর্থৰ এটোৱে অলপ দামি কিন্তু দামি হলেও ইয়াৰ লগত আৰু এটা পালো যেটো দামটো ইকুৱেল হৈ গ'ল। ঠিক আছে, আজিলে ইমানে আছিলে হলটোত নাইকা হলটোত। যদি ভিডিওটো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা লাগিছে, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি যাব। ধন্যবাদ।